সাতখন টুলগেটৰ পৰা 2022 বৰ্ষত সংগ্ৰহ 309 কোটি টকা। অসমত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে মাত্ৰ এটা বছৰতে 7খন টুলগেটৰ পৰা সংগ্ৰহ কৰিলে 309 কোটি টকা। ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা যিয়েই নহওক কিয় অব্যাহত আছে টুল প্লাজাসমূহৰ শ শ কোটি টকাৰ টুল সংগ্ৰহ। বিগত বৰ্ষৰ জানুৱাৰীৰ পৰা ডিচেম্বৰলৈকে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে অসমত সংগ্ৰহ কৰিলে 309 কোটি টকা। এয়া মাত্ৰ 7খন টুল প্লাজাৰ পৰা এটা বছৰত সংগ্ৰহ হোৱা পৰিমাণ। অব্যাহত আছে অসমৰ ভিন্ন ঠাইত টুলগেট নিৰ্মাণ। অসমত সৰ্বমুঠ 27খন টুলগেট নিৰ্মাণ কৰিব অসম চৰকাৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাত ইতিমধ্যে সদৰি কৰিছে এই তথ্য। আগন্তুক দুৰ্গা পূজাৰ পূৰ্বে কেইবাখনো টুলগেট মুকলি হোৱাৰ বাতৰি ইতিমধ্যে প্ৰকাশ পাইছে সংবাদ মাধ্যমত, যাক লৈ ক্ষোভ আৰু প্ৰতিক্ৰিয়া অব্যাহত আছে ৰাজ্যৰ জনসাধাৰণৰ। ঘৰৰ পদূলিতে টুলকৰ দিব লাগিব নেকি বুলিও প্ৰশ্ন উত্থাপন হৈছে। তাৰ মাজতে পোহৰলৈ আহিছে 2022 বৰ্ষত কোন টুল প্লাজাৰ পৰা কিমান টকা সংগ্ৰহ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। চেণ্টাৰ ফৰ এফিচিয়েণ্ট গভৰ্ণেন্স নামৰ এটা সংস্থাৰ কাৰ্যবাহী সঞ্চালক ৰাকেশ হাজৰিকাৰ এক আৰটিএ আবেদনত পোহৰলৈ আহিছে এই তথ্য। তথ্য অনুসৰি বিগত বৰ্ষত সৰ্বাধিক টুলকৰ সংগ্ৰহ হৈছে কামৰূপ জিলাৰ মদনপুৰ টুল প্লাজাত। মন কৰক, ৰাকেশ হাজৰিকাই আৰটিআই যোগে লাভ কৰা এই তথ্যলৈ। তথ্য অনুসৰি 2022 বৰ্ষত বজালীৰ গলীয়া টুল প্লাজাত সংগ্ৰহ হৈছে 33.14 কোটি টকা। কামৰূপ জিলাৰ মদনপুৰ টুল প্লাজাত সংগ্ৰহ হৈছে 108.91 কোটি টকা। কামৰূপ মহানগৰ জিলাৰ নাজিৰাখাত টুল প্লাজাত সংগ্ৰহ হৈছে 81.32 কোটি টকা। নগাঁৱৰ ৰহা টুল প্লাজাত সংগ্ৰহ হৈছে 52.14 কোটি টকা। হোজাইৰ মিকিৰাতি হগাঁও টুল প্লাজাত সংগ্ৰহ হৈছে 25.88 কোটি টকা। ডিমা হাছাও জিলাৰ মাণ্ডেৰদিছা টুল প্লাজাত সংগ্ৰহ হৈছে 1.99 কোটি টকা। আৰু কাছাৰৰ বালাচেৰা টুল প্লাজাত সংগ্ৰহ হৈছে 5.68 কোটি টকা। ইয়াৰ ভিতৰত সৰ্বাধিক 108.91 কোটি টকাৰ টুলকৰ সংগ্ৰহ হৈছে কামৰূপ জিলাৰ মদনপুৰ টুল প্লাজাত। তাৰ পাছত 81.32 কোটি টকাৰে নাজিৰাখাত, 52.14 কোটি টকা সংগ্ৰহৰে তৃতীয় স্থানত আছে ৰহা টুল প্লাজা। ইয়াৰ পূৰ্বে বালাচেৰা টুল প্লাজাক বাদ দি বাকী 6খন টুল প্লাজাৰ জৰিয়তে স্থাপনৰ সময়ৰ পৰা 2022 চনৰ ফেব্ৰুৱাৰী মাহলৈকে সংগ্ৰহ কৰা হৈছিল 289.55 কোটি টকা। লক্ষণীয়ভাৱে ৰাজ্যত সক্ৰিয় হৈ থকা আন 2খন টুল প্লাজা বঙাইগাঁৱৰ দাহালপাৰা আৰু কোকৰাঝাৰৰ পাটগাঁও টুল প্লাজাৰ সংগ্ৰহৰ কোনো তথ্য লাভ কৰা নাই। শেহতীয়া তথ্য অনুসৰি এই 9খন টুল প্লাজাৰ উপৰি আন 18খন টুল প্লাজা স্থাপনৰ কাম চলি আছে। ইয়াৰ ভিতৰত গংগাধৰ টুল প্লাজা, দবকা টুল প্লাজা আৰু কলিয়াভোমোৰা টুল প্লাজা শীঘ্ৰেই মুকলি হোৱাৰ সম্ভাৱনা আছে। কিন্তু এনে একাধিক টুল প্লাজাৰ পৰা শ শ কোটি টকা সংগ্ৰহ কৰিও ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে সময়মতে নিৰ্মাণত গুৰুত্ব দিয়া নাই ৰাষ্ট্ৰীয় ঘাইপথৰ কাম। ঘাইপথৰ মাজতে বৃহৎ আকাৰৰ গাঁতত পৰি নিতৌ দুৰ্ঘটনাৰ সন্মুখীন হয় যাত্ৰী। ইয়াৰ উপৰিও উপলব্ধ নহয় টুল প্লাজাত থাকিব লগা সা সুবিধা। কিন্তু এইবোৰলৈ কাণসাৰ নকৰি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ কেৱল ব্যস্ত টুলকৰ সংগ্ৰহত, আৰু মাত্ৰ এটা বছৰতে সংগ্ৰহ হৈছে 309 কোটিকৈ টকা। ৰাজ্যত নিৰ্মাণ আটাইকেইখন টুল প্লাজা সম্পূৰ্ণ হৈ উঠিলে এই পৰিমাণ কেইবাগুণলৈ বৃদ্ধি পাব। হয়তো ঘৰৰ পদূলিতে জনতাই ভৰিব লাগিব টুল মাচুল। বিপৰীতে টুল মাচুল ভৰি ভৰি সৰ্বশান্ত হোৱা জনতাই কেতিয়া লাভ কৰিব সুচল যাতায়াতৰ সুবিধা? যাতায়াত ব্যৱস্থাৰ এই দুৰৱস্থাৰ মাজত এইদৰে কোটি কোটি টকাৰ টুল মাচুল সংগ্ৰহ কিমান বৈধ?